এতিয়া সগে অসমত সময় আমাৰ ইয়াত 9টা বাজিছে মানে আমি যত আছো ভিয়েটনাম আৰু অসমত সগে 7:30 মান বাজিছে 7:30 8টাৰ ভিতৰত বেংককত যেতিয়া আমি আছিলো তাৰে মানুহে ভাবিছিলে যে মই originally ফুকেটৰ বা বেংককৰ তো নৰ্মালি মানে মোক মান তেনেকে মানে ভবা নাছিলে যে মই আমি ইন্ডিয়াৰ পৰা মই স্পেশালি এও নেজানো আৰু আজি খুব আমার ট্রিপ টুর এন্ডিংত পালোহি লাস্ট ডে আজি ফাইনেল আমার ট্রিপ টুর ফাইনেলি বহুত লং ট্রিপ এটা আসিলে আৰু খুব ভাল লাগিলে খুব ধুনীয়া মেমৰি লৈ গৈ আছো বেয়া মেমৰিও লৈ গৈ আছো বেয়া মানে খোৱাৰ আৰু যে ইয়াতে খোৱা বৰ কোন খেলি মেলি অসুবিধা হয় কাৰণ খোৱাটোই মেইন ফাবা যদি ভালো থাকে তেতিয়া আপুনি তেতিয়া আপুনি ফুৰিও ভাল পাব ফুৰিও ভাল লাগিব মনটো ভাল থাকে ফাটো মেইন যেটো আৰু ইয়াতে ৰাইস চলে বাৰু কিন্তু ৰাইস বহুত স্টিকি সবতে अवेलेबल নহয় ম্যাক্সিমাম আপুনি ইয়াতে ভেজিটেবলস কেঁচা বস্তু পায় ৰটো আছে মাংসৰ হিজা না খায় আছে একদম খিনাই গৈছে অৱস্থা একদম বেয়া এটা লাভ হৈছে জিম নোযোৱাকৈ খিনাই গৈছে মইতো খিনে আৰু খিনাইছো একে জিম নজোৱাকৈ খিনাই গৈছে ভিয়েটনামলৈ যদি আপোনালোকে খিনাবলৈ মন জিম নকৰাকে তেতিয়ালে ভিয়েটনামলৈ আহক মই সাজেস্ট কৰিম বিকজ ইয়াতে ভাত নাপায় মই যোৱা 11 তাৰিখৰ পৰা বহুত কষ্টত দি আছো আৰু কি কম সঁচাকৈ আৰু মানুহৰ খাদ্য তালিকাটো খাদ্য প্ৰক্ৰিয়াৰ তালিকাখন খুবেই বেলেগ আৰু খুবেই ইণ্ডিয়ান মানুহে ভাল নোপোৱা বিধৰ খাদ্যবিলাক খায় মানে আৰু এনেকুৱা এটা বিকট ধোঁৱাটা আছে খানাবোৰত অইল টু ইউ অইল টু তেখেতসকলে যিটো অইল ইউজ কৰে আমাৰ কাৰণে বেয়া মানে আমি এনেকুৱা অইল নেখাওঁ কাৰণে তাকে সিহঁতে সিটো অইলে খাই ডাঙৰ হ'ল গতিকে তেখেতসকল ইউজটো হৈ গ'ল আমাৰ নাই মই কালি ৰাতি মই নেখালোঁ নেখালি ব্লগত দেখিব আমি যেতিয়া মোৰ ডিনাৰ টাইমত আমি ব্লগ বনাইছিলোঁ একেটা মানে প্ৰতিটো ডিছ যেতিয়া আহিছে টেবুলৰ ফ্ৰণ্টত মানে ৰিয়েকশ্যন চাব লগা হৈছে মুখখন কুচাই দিয়ে তো তেখেতেও গম পাইছে যে এখেতে খোৱাবোৰ ভাল পোৱা নাই কাৰণে পাৰ্চনেলি আহি সুধিছে যে খানাটো বেয়া পাইছে নেকি আপুনি আৰু তেখেতে ডাইৰেক্টলি কৰিছে আমি এনেকুৱা ধৰণৰ খানা নাখাওঁ গতিকে ভাল নাপালোঁ তেনেকৈ কৈ দিছে উপায় নাই উপায় নাই এজনৰ 22000 মান টকাকৈ ইণ্ডিয়ান কাৰেঞ্চিত লৈছে এয়াটিত আমি 4জন মানুহ আহিছোঁ প্ৰায় 1 লাখ টকাই গৈছে মোৰ 4জন মানুহৰ যদি খানাটো যদি ভাল টকাটো মেটাৰ নকৰে খানাটো যদি ভাল হয় খানা যদি ভাল আৰু এইখিনি জায়গাতে আমি আমাৰ এটা খুব মূল্যৱান বস্তু কালি হেৰুৱালো এইটো কাৰণে মনটো দুখ যদিও মেমৰি থাকি যাও হালং বেলে আহিছিল বুলি লাইভটো কৰি দিলো আমি কি এইটো বল হালং বেল আপুনি সকলে কয় বহুত বস্তু থাকি যায় ন এটা এটা স্মৃতি কিবা এটা এক্সপেৰিয়েন্স মহাগৰে লৈ ললে সেই বস্তু কৈ দিও কি বস্তু নহলে মানে বেলেগ ধৰণে মোৰ নতুনকে কিনা ড্ৰোন কেমেৰাটো মই ইয়াতে হেৰুৱালো ড্ৰোনখন উৰি গ'ল সিগনেল লষ্ট হ'ল আৰু ড্ৰোনখন ঘূৰি নাহিল আৰু খুব বেছিকৈ বেয়া লাগিছে গোটেই টৰটোৰ আসলে মানে ভাই লাকিলি আমাৰ আগৰ যিবোৰ টৰৰ মেমৰি আছিল সেইখিনি আমি ল্যাপটপত ডাউন দি থলো কিন্তু কালি যিটো লোকেশন আছিল মই আটাইতকৈ এক্সাইটেড আছিলো এই লোকেশনটোৰ কাৰণে যাতে এই লোকেশনটো ইমান ধুনীয়া ধুনীয়া ঠাই আছে সেই ঠাইবোৰ দেখাব পাৰোঁ আপোনালোকক ভালকৈ আল্টিমেটলি একো নাই কেতিয়াবা হৈ যায় জীৱনত হয় নাই অজানিতে ঘটিছে আৰু ভাল বেয়া হ'লেহে ভাল হ'ব যেনেকৈ ৰাতি হ'লে দিন হয় ঠিক তেনেকৈ কিবা যদি বেয়া হৈছে কেতিয়াবা ভালো হ'ব নহয় জানো ভাল বেয়াৰ মাজতেই জীৱন